নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আহিছো খবৰ মাজলৈ অষ্টাদশ লোকসভাৰ অধ্যক্ষ হিচাপে নিৰ্বাচিত হ'ল ওম বিৰলা সংগত ধনীভূতত লোকসভাৰ অধ্যক্ষ হিচাপে নিৰ্বাচিত হয় ওম বিৰলা লোকসভাৰ অধ্যক্ষ নিৰ্বাচিত হোৱাৰ পিছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু ৰাহুল গান্ধীৰ অধ্যক্ষৰ আসনলৈ আদৰণি নিয়ে ওম বিৰলাক লোকসভা অধ্যক্ষ ৰূপে নিৰ্বাচিত হোৱাৰ পিছতে ওম বিৰলাক অভিনন্দন জনায় প্ৰধানমন্ত্ৰী মোদীয়ে বিৰোধী নেতা তথা সংসদৰ ৰাহুল গান্ধীৰ লগতে সংসদীয় পৰিক্ৰমা মন্ত্ৰী কিৰেণ ৰিজিজুৱে অভিনন্দন জনালে ওম বিৰলাক বুধবাৰে সদন আৰম্ভ হোৱাৰ লগে লগে প্ৰথম অধ্যক্ষ ভৃত্যহৰি মাহতাবে তৃণমূলৰ সাংসদ দীপক অধিকাৰী শপত বাক্য পাঠ কৰোৱাই আনহাতে শপত গ্ৰহণৰ বাবে সদনত উপস্থিত নাছিল কংগ্ৰেছৰ শশী থাৰুৰ তৃণমূল কংগ্ৰেছৰ স্বতন্ত্ৰ সিনহাৰ লগতে মুঠ ছয়গৰাকী সাংসদ বশিষ্ঠ আৰক্ষী বৰ্বৰ কাণ্ডৰ তদন্ত ঘোষণা কৰা হৈছে তিনি উপ পৰিদৰ্শকক ৰিজাৰ্ভ ক্লোজ কৰা হৈছে এছ আই তীৰ্থনাথ ডেকা পৰাগ বৰ্মন আৰু ধ্যানজ্যোতি তামুলীক ৰিজাৰ্ভ ক্লোজ একযোগে জনাইছে ডিজিপি জি পি সিঙে মঙলবাৰে আৰক্ষী আয়ুক্তই তলব কৰিছিল তিনি উপ পৰিদৰ্শকক উল্লেখ্য যে সুৰাৰ ৰাগীত স্থানীয় এজন যুৱকক মাৰপিট কৰি ভাঙিছিল দুয়োখন ভৰি কেৱল ইমানেই নহয় এগৰাকী মহিলাকো চৰিবাৰ লগতে উপৰ্যুপৰি আক্ৰমণ কৰিছিল তিনি উপ পৰিদৰ্শকৰ আক্ৰমণত আহত হৈছিল হস্পিটেলত চিকিৎসাধীন হৈ আছে ধননাথ দক্ষিণ কামৰূপৰ সুন্দলীত ৰঙাপানীত জঘন্য ঘটনা বিশেষভাৱে সক্ষম এগৰাকী যুৱতীক ধৰ্ষণ কৰিছে এটা লম্পটে ঘৰত কোনো নথকাৰ সুযোগত বলৎকাৰ কৰিবলৈ চেষ্টা কৰিছিল লম্পটোৱে আৰিফুল ইছলাম নামৰ লম্পটোৱে যুৱতীগৰাকী চিঞৰ বাখৰ কৰাৰ পিছত স্থানীয় লোকে লম্পটোৰ পৰা উদ্ধাৰ কৰে যুৱতীগৰাকীক পাছত স্থানীয় ৰাইজে ধৰ্ষণকাৰী আৰিফুল ইছলামক উত্তম মাধ্যম সোধাই সুন্দলী আৰক্ষীক গতাই দিয়ে আনহাতে লম্পটোৰ বিৰুদ্ধে উপযুক্ত পদক্ষেপ নোলোৱাৰ অভিযোগ কৰিছে ভুক্তভোগী যুৱতীগৰাকীৰ পৰিয়ালে আৰিফুল ইছলামক কঠোৰ শাস্তি দাবী কৰিছে তিনি নম্বৰ দক্ষিণ ৰঙাপানী গাঁৱৰ ৰাইজে তিনিচুকীয়াৰ বৰডুমাছাৰ জৱাহৰ নহৰুৰ নবোদয় বিদ্যালয়ত ছাত্ৰাবাসত ভয়ংকৰ ৰেগিং কাণ্ড সংঘটিত হৈছে বিদ্যালয়খনৰ অষ্টম শ্ৰেণীৰ 15জন ছাত্ৰক অমানসিক অত্যাচাৰ চলালে একাদশ শ্ৰেণীৰ একাংশ ছাত্ৰই মঙলবাৰে বিদ্যালয়ৰ ছাত্ৰাবাসত সংঘটিত হৈছে এই ঘটনা জ্যেষ্ঠ ছাত্ৰ প্ৰহাৰত আহত হৈছে কেইবাজনো ছাত্ৰ মৰিয়নীৰ নিঃশংস হত্যাকাণ্ড পত্নীৰ দাৰ খাপত প্ৰাণ গৈছে স্বামী সুজিত ৰবি দাসৰ মৰিয়নীৰ শিলিখা চাহ বাগিচাৰ 11নং লাইনত সংঘটিত হৈছে ঘটনা পাৰিবাৰিক সংঘাতৰ বাবে এই হত্যাকাণ্ড সংঘটিত হোৱাৰ সন্দেহ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে হত্যাকাৰী লক্ষ্মীমণি ৰবি দাসক নিউ জলপাইগুৰিৰ ৰেল ষ্টেচনত উদ্ধাৰ হৈছে নুনমাটিৰ পৰা নিৰুদেশ হোৱা তিনি ছাত্ৰী নুনমাটি আৰক্ষী অভিযান চলাই উদ্ধাৰ হোৱা অষ্টম শ্ৰেণীৰ ছাত্ৰী তিনিগৰাকীক থানালৈ লৈ আহে নুনমাটি আৰক্ষীয়ে জনোৱা মতে কোনো দুষ্ট চক্ৰৰ প্ৰলোভনত পৰি ৰেলযোগে মুম্বাইলৈ যোৱাৰ পৰিকল্পনা কৰিছিল এই তিনি ছাত্ৰীয়ে দুষ্ট চক্ৰৰ সন্ধানত নুনমাটি আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে মহানগৰী নিশা চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে নুনমাটিৰ বাছ আস্থানৰ সমীপত মেজিক চালকক আক্ৰমণ কৰিছে পাঁচ দুৰ্বৃত্তই লুটিছে ধন মঙলবাৰে নিশা প্ৰায় একমান বজাত পাঁচজনীয়া সুৰাসক্ত যুৱকৰ দলে দুই মেজিক চালক হেণ্ডিমেনৰ পৰা কাঢ়ি নিছে 4,500 টকা অম্বুবাচী মেলাৰ পৰা ভাড়া মাৰি আহি থকাৰ সময়তে সংঘটিত হৈছে এই ঘটনাটো এই ঘটনাৰ পিছতে নুনমাটি থানাত মেজিকখনৰ চালক হেণ্ডিমেনে দাখিল কৰিছে এজাহাৰ অভিযোগ অনুসৰি পাঁচ যুৱকৰ দলটোত আছিল নুনমাটিৰ আনন্দনগৰৰ হাচিবুল আলী চানমাৰী চানী আলী নিজৰাপাৰাৰ ইউচিফ আলীৰ লগতে আছিল আন দুই যুৱক গোৱালপাৰাৰ খৰমোজা কৰাইখোৱাত বোৱাৰীৰ ৰহস্যজনক মৃত্যু হৈছে আৰজুফা খাতুন নামৰ মহিলাগৰাকীক পৰিকল্পিতভাৱে স্বামী পৰিয়ালে হত্যা কৰাৰ অভিযোগ বোৱাৰীগৰাকীক ডিঙি চেপি বিষপাত কৰাই হত্যা কৰাৰ অভিযোগ ঘটনাৰ পিছতে ৰহস্যজনকভাৱে পলায়ন মহিলাগৰাকীৰ স্বামী আল্টা ফুছে মানকাছাৰৰ চাদুলবাৰীত শিক্ষকৰ ভয়ংকৰ কাণ্ড শিক্ষক শাহাদত আলীয়ে হত্যা কৰিলে ৰাছিদা খাতুনক প্ৰথম পত্নীৰ পুত্ৰ আৰু শিক্ষক স্বামী শাহাদত আলীয়ে পৰিকল্পিতভাৱে দ্বিতীয় পত্নী ৰাছিদা খাতুনক হত্যা কৰাক লৈ অঞ্চলটোত তীব্ৰ উত্তেজনা বিৰাজ কৰিছে আৰক্ষীয়ে মহিলাগৰাকীৰ মৃতদেহ উদ্ধাৰ কৰাৰ লগতে আটক কৰিছে শাহাদত আলীক বিলাসী বাহনত চুৰি ছাগলীসহ এজন চোৰক আটক কৰা হৈছে তিয়ক আৰক্ষীয়ে আটক কৰা ছাগলী চোৰটোৰ নাম হৈছে আমিৰ আলী তিয়কৰ বনাই পৰা চোৰ আমিৰে তিনিটাকৈ ছাগলী চুৰি কৰি আনিছিল স্থানীয় ৰাইজৰ খবৰৰ ভিত্তিত তিয়ক আৰক্ষীয়ে আটক কৰে চোৰটো লংকাত অকান্ত গাঁৱৰ নিশংক হত্যাকাণ্ড আব্দুল ছামদ নামৰ লোকজনক ঘৰতে ডিঙিত দাৰে ঘপিয়াই হত্যা কৰে তিনি দুৰ্বৃত্তই ভূমিকেন্দ্ৰিক সংঘাতৰ বাবে ব্যক্তিজনক দুৰ্বৃত্ত হত্যা কৰাৰ সন্দেহ আৰক্ষীয়ে মৃতদেহ উদ্ধাৰ কৰি তদন্ত আৰম্ভ কৰিছে মাছবাট ধৰ্ষণকাণ্ডত জড়িত তিনি ধৰ্ষণকাৰীক এনকাউণ্টাৰ কৰাৰ দাবী ৰাইজৰ লগতে তিনি ধৰ্ষণকাৰী অভিজুল আলী ওৰফে হাফিজুল এহছান আহমেদ আৰু ছাদ্দাম আলীৰ পক্ষত মাছবাট পাখিয়ে কেতিয়াও থিয়ে নিদিয়ে বুলি মত প্ৰকাশ কৰিছে নিউ বঙাইগাঁও ষ্টেচনত 18 টুকুৰা সোণৰ বিস্কুটসহ 4জনক আটক কৰিছে কাজিৰঙা এক্সপ্ৰেছৰ পৰা ৰেল আৰক্ষীয়ে অভিযান চলাই জব্দ কৰিছে 18 টুকুৰা সোণৰ বিস্কুট জব্দকৃত সোণৰ বিস্কুটখিনিৰ ওজন প্ৰায় 360 গ্ৰাম আটকাধীন লোককেইজনৰ পৰা বিদেশী মুদ্ৰাও জব্দ কৰিছে ৰেল আৰক্ষীয়ে বৰপেটা ৰোডৰ সমীপৰ মাজৰ গাঁৱত ভুৱা ফাৰ্মাচিষ্টৰ চিকিৎসাত প্ৰাণ গৈছে এজন যুৱকৰ
মাজৰগাঁও জুৰা নালী নামৰ ভুয়া ফাৰ্মাচিষ্টজনে মিয়াদুকলা এটা বেজি দিয়াৰ পিছতে বাবুল ৰামচিয়াৰী নামৰ যুৱকজনৰ মৃত্যু হৈছে বুলি গুৰুতৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালে ইতিমধ্যে ভুয়া ফাৰ্মাচিষ্টৰ বিৰুদ্ধে কিমলাগুৰি আৰক্ষী চকীত এজাহাৰ দাখিল কৰা হৈছে সিপাজাৰ বান পৰিস্থিতি কিছু উন্নত হৈছে যদিও অন্ত পৰা নাই ৰাইজৰ দুখ দুৰ্দশা সিপাজাৰ কালাপানী নদী বাহনী পানীয়ে ছিঙিলে খঠৰা দুনি সংযোগী লোক নিৰ্মাণ পথটো যাৰ বাবে এসপ্তাহে পথটো সম্পূৰ্ণৰূপে বন্ধ হৈ আছে শীঘ্ৰে পথটো নিৰ্মাণৰ দাবী কৰিছে স্থানীয় লোকে ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ লগতে বৃহত্তৰ দধিয়া অঞ্চল এতিয়া পানীৰ তলত বানত গৃহবন্দী হৈ পৰিছে অঞ্চলবাসী বিদ্যালয়সমূহত পানী সোমোৱাৰ বাবে ছাত্ৰ ছাত্ৰীসকলে শৈক্ষিক ক্ষেত্ৰতো ব্যাপকভাৱে ক্ষতিগ্ৰস্ত হৈছে চাৰিদিনীয়া অপেক্ষাৰ অন্তত বুধবাৰে পুৱা খোল খালে মা কামাখ্যা মন্দিৰৰ দুৱাৰ মঙলবাৰে নিশা 9:07 সম্পন্ন হয় অম্বুবাচী নিবৃত্তি নিশাই মন্দিৰ চাফ চিকুণ কৰাৰ পিছত মঙলবাৰে পুৱা নিত্য পূজা অৰ্চনাৰ পিছত ভক্তৰ বাবে খুলি দিয়া হয় মন্দিৰৰ দুৱাৰ বুধবাৰে পুৱতি নিশাৰে পৰা কামাখ্যা ধামত ভিৰ কৰিছে দেশ বিদেশৰ অগণন ভক্তই আনহাতে মঙলবাৰে অম্বুবাচী শেষৰ দিনা লোকাৰণ্য হৈ পৰিছে নীলাচল পাহাৰৰ বুকু অম্বুবাচী চাৰিদিনত কামাখ্যা ধামত দেশ বিদেশৰ হাজাৰ হাজাৰ সাধু সন্তৰ আগমনেৰে উখল মাখল হৈ পৰিছে কামাখ্যা ধাম মহা অম্বুবাচীক লৈ উখল মাখল হৈ পৰিছে নীলাচলৰ বুকু লাখ লাখ দেশী বিদেশী ভক্ত সাধু সন্তৰে ভৰি পৰিছে কামাখ্যা ধাম কিন্তু ইয়াৰ মাজতে কামাখ্যা মন্দিৰ কৰ্তৃপক্ষৰ ব্যৱস্থাপনাত অসন্তুষ্টি প্ৰকাশ কৰিছে একাংশ ভক্তই মা কামাখ্যা ধামত অম্বুবাচীৰ সময়ত আৰক্ষী নিৰাপত্তাৰক্ষীয়ে হাৰাশাস্তি কৰাৰ অভিযোগ কৰিছে একাংশ ভক্তই পূৰ্বৰ দৰে এইবাৰো সুশৃংখল ব্যৱস্থা নকৰাৰ ফলতে হাৰাশাস্তি ভোগ কৰিছে একাংশ ভক্তই আনকি একাংশ আৰক্ষীৰ ব্যৱহাৰতো সন্তুষ্ট নহয় ভক্ত কামাখ্যা দৰ্শনৰ বাবে প্ৰৱেশ পথতে জোতা চেণ্ডেল এৰি যাব দিয়াক লৈ অসন্তুষ্টি কৰিছে ভক্তসকলে কাৰণ লাখ লাখ ভক্তৰ সমাগমত হোৱা কামাখ্যাত তলৰ গেটৰ কাষতে এৰি গৈছে জোতা চেণ্ডেল ঘূৰি আহি লাখ লাখ জোতা চেণ্ডেলৰ মাজত নিজৰ জোতা চেণ্ডেল বিচাৰি নাপায় হাহাকাৰ অৱস্থা হৈছিল লাখ লাখ ভক্তৰ পূৰ্বে কামাখ্যা ধামৰ পৰা ট্ৰাকে ট্ৰাকে জোতা চেণ্ডেল পেলাবলগীয়া হৈছিল বুলি এইবাৰ তলতে জোতা চেণ্ডেল ৰখাৰ ব্যৱস্থা কৰিছিল প্ৰশাসনে কিন্তু পূৰ্বতকৈ এইবাৰ অধিকহে বিশৃংখল হোৱা পৰিলক্ষিত হৈছে যাৰ ফলত গেটৰ কাষতে দমে দমে পৰি আছে জোতা চেণ্ডেলসমূহ গুৱাহাটীৰ দিছপুৰ ৰাজপথত এটা ঘৰচীয়া হাতীৰ আতংক জনতা ভৱনৰ পাৰ্কিঙত ঘৰচীয়া হাতীয়ে চলালে উপদ্ৰৱ উন্মাদ হাতীটোৱে ভাঙিলে কেইবাখনো বাহনো বুধবাৰে দিন দুপৰতে ব্যস্ত ৰাজপথত হাতীটোৰ উপদ্ৰৱক লৈ আতংকময় পৰিৱেশৰ সৃষ্টি হয় ঘৰচীয়া হাতীটোক টেংকুলাইজ কৰি শান্ত কৰাৰ চেষ্টা চলায় বন বিভাগলৈকে বিষাক্ত সৰ্পদংশনত মৃত্যু হৈছে কণমানি প্ৰিঞ্চি চহৰীয়াৰ মৃত্যু হৈছিল সৰ্পদংশন কৰাৰ পিছতে চিপাজাৰ সামূহিক স্বাস্থ্যকেন্দ্ৰত এণ্টিভেনম থকাৰ পিছতো চিকিৎসকে প্ৰদান কৰা নাছিল এণ্টিভেনম কেৱল ইমানেই নহয় চিকিৎসকে প্ৰিঞ্চিৰ তেজৰ পৰীক্ষা কৰা নাছিল লগতে কণমানিজনীৰ দেহত বিষ আছেনে নাই সেয়াও পৰীক্ষা কৰা নাছিল চিকিৎসকে যাৰ ফলত কৰুণ মৃত্যুৰ খাবতি ল'লে কণমানিটিয়ে ঘটনাৰ পিছতে চিপাজাৰ সামূহিক স্বাস্থ্যকেন্দ্ৰত তদন্তকাৰী বিষয়া উপস্থিত হৈ তদন্ত আৰম্ভ কৰে মাকুম ৰোডৰ শুকান পুখুৰী জীৱন্তে অগ্নিদগ্ধ হৈ এজন লোকৰ মৃত্যু হৈছে নিশা শুকান পুখুৰীস্থিত স্বত্বাধিকাৰী ৰঞ্জিত পেটেল নামৰ লোকজনৰ ডেম্পত সংঘটিত হৈছে এই ঘটনাটো অগ্নিকাণ্ডৰ সময়ত ডেম্পটোৰ ভিতৰত কৰ্মচাৰী হিচাপে নিয়োজিত আছিল ৰাহুল পেটেল নামৰ লোকজন শুই থকা অৱস্থাতে জীৱন্তে অগ্নিদগ্ধ হৈ মৃত্যু হয় তামোলপুৰত ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনাৰ পিছতে ডাও ডাওকৈ জ্বলি উঠিছে পেট্ৰল পৰিবাহী টেংকাৰ শিলিগুৰিৰ পৰা ভূটান অভিমুখী তেলৰ টেংকাৰখনে নিয়ন্ত্ৰণ হেৰুৱাই পথৰ কাষৰ খাৱৈত লুটি খাই পৰে টেংকাৰ বাগৰি পৰাৰ পিছতে হঠাৎ ডাও ডাওকৈ জ্বলি উঠে কথম্পি প্ৰাণ ৰক্ষা পৰে কেইবাজনো লোকৰ ধুবুৰী গোলকগঞ্জৰ বিচন্দ্ৰ সোতৰ নং ৰাষ্ট্ৰীয় ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে নিয়ন্ত্ৰণ হেৰুৱাই ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা বাগৰি পৰিছে ট্ৰাক ইপিনে ট্ৰাকৰ পৰা জঁপিয়াই নিজকে বচাবলৈ লোৱাৰ সময়তে নিহত হৈছে ট্ৰাক চালক গৌতম দে প্ৰথমপি প্ৰাণ ৰক্ষা পৰিছে ট্ৰাকখনৰ হেণ্ডিমেন চাহেব চাহাৰ দক্ষিণ কামৰূপৰ কুকুৰ মৰা দুৰ্ঘটন জিয়াকুৰ পথৰ খাৱৈত পৰি মৃত্যু হৈছে এজন লোকৰ মৃত লোকজন বৰতাৰী নিবাসী সত্যজিৎ কুমাৰ বুলি জানিব পৰা গৈছে উল্লেখযোগ্য যে চাইকেলেৰে বজাৰ কৰি উৎকট গৰমৰ বাবে গছৰ তলত জিৰণি লৈছিল সেই সময়তে চাইকেলখন পিছলি খাৱৈত পৰি মৃত্যু ঘটে সত্যজিৎ কুমাৰৰ কিশোৰী ধৰ্ষণৰ ঘটনাক লৈ উত্তাল ঢেকিয়াজুলি চহৰ ঢেকিয়াজুলিৰ পলাকবস্তি গাঁৱৰ দশম শ্ৰেণীৰ ছাত্ৰীক ধৰ্ষণৰ ঘটনাত জড়িত অভিযুক্তক শ্বহীদুল ইছলামক দৃষ্টান্তমূলক শাস্তিৰ দাবীত বুধবাৰে আচ্ছা শোণিতপুৰ জিলা সমিতিৰ উদ্যোগত ঢেকিয়াজুলিত এক প্ৰতিবাদী সমদল বাহিৰ কৰা হয় শিৱসাগৰ দৌলমুখ চাৰিআলিত বুধবাৰে সদৌ শিৱসাগৰ জিলা অনুসূচিত জাতি ছাত্ৰ সন্থাই অৱস্থান ধৰ্মসৎ কাৰ্যসূচী ৰূপায়ণ কৰে অত্যাৱশ্যকীয় সামগ্ৰী মূল্যবৃদ্ধি ৰোধ কৰা অনুসূচিত জাতিৰ ভূমিহীন পৰিয়ালক ভূমি পত্ৰ প্ৰদান কৰা বিসংগতিপূৰ্ণ মিছন ভূমিপত্ৰ বাতিল কৰাৰ দাবী কৰে মৰিয়নীৰ খৰিকটীয়া চাহ বাগিচাত এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ বাগিচাখনৰ একাংশ লোকে এতিয়া মাটিৰ তলেৰে নিগৰি অহা পানী কলগছত পঠোৱাৰ যোগেদি সংগ্ৰহ কৰিছে প্ৰতি ঘৰতে জল জীৱন আঁচনি পাইপ বহোৱা হৈছে যদিও আজি পৰ্যন্ত পাইপেৰে ওলোৱা নাই পানী
অসমীয়াত অভিযোগ পত্ৰ দিয়াৰ বাবে কৃষকক চৰম অপমান মেৰাপানী চলং পথাৰ তৈলখাত নিৰ্মাণৰ সংস্থাপন মেনেজাৰ কেইবাজনো যুৱকক কৰিলে চৰম অপমান চলং পথাৰ তৈলখাত নিৰ্মাণৰ ফলত বহু কৃষকৰ ভূমি অনিষ্ট হোৱাৰ ফলত সংস্থাপন মেনেজাৰক এখন অভিযোগ পত্ৰ দিয়াক লৈ অপমান কৰিছে ভুক্তভোগী কৃষকসকলক মেনেজাৰজনে অসমীয়া ভাষাক চূড়ান্ত অপমান কৰাৰ বাবে এ জে ৱাই চি পি গোলাঘাট জিলা সমিতিয়ে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সংগঠনটোৱে অ' এন জি চি বিষয়াজনক ৰাজহুৱাকৈ ক্ষমা খোজাৰ দাবী জনোৱাৰ লগতে কৃষকসকলক কৃষিভূমি কৃষি উপযুক্ত কৰি দিবলৈ দাবী জনাইছে অন্যথা অ' এন জি চিৰ বিৰুদ্ধে আন্দোলন গঢ়ি তোলাৰো হুংকাৰ প্ৰদান কৰিছে কলিয়াবৰৰ বুঢ়াপহাৰ চাহ বাগিচাৰ বিশুদ্ধ খোৱা পানীৰ অভাৱ কাৰ্বি পাহাৰৰ পৰা বৈ অহা নিজৰা কদজ্যমা পানীয়ে তৃষ্ণা নিবাৰণ কৰিছে এতিয়া চাহ বাগিচাৰ ৰাইজে অঞ্চলটোত জনস্বাস্থ্য কাৰিকৰী বিভাগ কলিয়াবৰ সংমণ্ডলে পানী যোগান আঁচনি নিৰ্মাণ কৰিছিল যদিও তাৰ পৰা আজি দিন ধৰি এটোপাক খোৱা পানী নাপালে অঞ্চলবাসীয়ে কমলপুৰৰ এটা পথে জলাকলা খুৱাইছে বৰমাৰৈ গাঁৱৰ ৰাইজে কমলপুৰ ৰাজচক্ৰৰ অন্তৰ্গত বৰমাৰৈ গাঁৱৰ ৰাইজে প্ৰতিনিধিক জৰাজীৰ্ণ পথটো মেৰামতি কৰাৰ বাবে বহু কাষতে মিনতি কৰিছে যদিও কোনো সুফল পোৱা নাই অৱশেষত নিজে মেৰামতি কৰিবলৈ বাধ্য হৈছে পথটো শিক্ষাৰ্থীৰ শৈক্ষিক ভৱিষ্যতক লৈ হেতালি খেলিছে অনুমতিবিহীন একাংশ ব্যক্তিগত শিক্ষানুষ্ঠানে দৰ্পণ নথকাৰ গইনা লৈ ৰঙিয়াত একাংশ চৰকাৰী শিক্ষানুষ্ঠানৰ অধ্যক্ষৰ সৈতে ব্যক্তিগত শিক্ষা প্ৰতিষ্ঠানৰ মালিক পক্ষৰে বৃহৎ ধনৰ লেনদেনৰ অভিযোগ একাংশ চৰকাৰী বিদ্যালয়ৰ দৰ্পণ পৰ্টেলত অবৈধভাৱে ব্যক্তিগত শিক্ষাখণ্ডৰ শিক্ষাৰ্থীৰ নাম অন্তৰ্ভুক্তি কৰা হৈছে মঙলবাৰে অম্বুবাচী অন্ত পৰাৰ লগে লগে দৌল গোবিন্দ মন্দিৰৰ দুৱাৰ বুধবাৰে মুকলি কৰা হয় অম্বুবাচী উপলক্ষে 22 জুনৰ পৰা দৌল গোবিন্দ মন্দিৰৰ দুৱাৰ বন্ধ আছিল বুধবাৰে বৈদিক নীতি নিয়মেৰে পূজাৰীয়ে মন্দিৰৰ দুৱাৰ ভক্তৰ বাবে মুকলি কৰে ৰহাৰ আমছৈত বন বিভাগৰ জ্ঞাতসাৰে চলিছে অবৈধ শিলখনন আমছৈয়ে শিৱকুণ টঙীয়া ভিলেজত অবৈধভাৱে পাহাৰৰ শিল মাটিৰ ৰমৰমীয়া ব্যৱসায় চলাইছে একাংশ চোৰাং ব্যৱসায়ীয়ে বন বিভাগৰ চকুৰ সন্মুখতে অতি ৰহস্যজনকভাৱে দীৰ্ঘদিন ধৰি চলি আহিছে অবৈধ শিলখনন ভাৰত ভূটান সীমান্তৰ তামোলপুৰৰ বগাজুলিত হাতী মানুহৰ সংঘাতৰ ভয়ংকৰ ৰূপ বন্যহস্তী আক্ৰমণত প্ৰাণ গৈছে নৱম শ্ৰেণীত অধ্যয়নৰত মণিকা বড়ো নামৰ ছাত্ৰীগৰাকী নিশা অতৰ্কিতে বন্যহস্তী আক্ৰমণ কৰে পৰিয়ালটোৰ বাসগৃহত বন্যহস্তী আক্ৰমণত কথমপি প্ৰাণ ৰক্ষা পৰে ছাত্ৰীগৰাকীৰ মাতৃ আৰু ভাতৃ বাক্সাৰ মুছলপুৰত হস্ততাঁত আৰু বস্ত্ৰশিল্পৰ প্ৰশিক্ষণ বি টি চি প্ৰশাসনৰ বড়োলেণ্ড হেণ্ডলুম মিছনৰ অধীনত এই প্ৰশিক্ষণ কেন্দ্ৰটোত বছৰি 25 গৰাকী যুৱক যুৱতীক হস্ততাঁত আৰু বস্ত্ৰশিল্পৰ প্ৰশিক্ষণ প্ৰদান কৰা হয় নিবনুৱাসকলক আত্মনিৰ্ভৰশীল কৰাৰ লক্ষ্যৰে এই প্ৰশিক্ষণ দিয়া হয় স্নাতক পাঠ্যক্ৰমৰ নামভৰ্তিৰ বাবে ৰাজ্য শিক্ষা বিভাগে প্ৰথমবাৰৰ বাবে প্ৰয়োগ কৰা সমৰ্থ পৰ্টেলে এতিয়া বিপদত পেলাইছে বহু ছাত্ৰ ছাত্ৰীক পৰ্টেলটোত থকা কেতবোৰ বিসংগতিৰ বাবে মহাবিদ্যালয়ত নামভৰ্তিৰ পৰা বঞ্চিত হ'ব লগা হৈছে একাংশ ছাত্ৰ ছাত্ৰী যাক লৈ শিক্ষাৰ্থীসকলৰ মাজত তীব্ৰ প্ৰতিক্ৰিয়া চাংচাৰীস্থিত ডক্টৰ ভূপেন হাজৰিকা আঞ্চলিক চলচ্চিত্ৰ প্ৰতিষ্ঠানৰ ছাত্ৰ ছাত্ৰীৰ সাফল্য মুম্বাইত অনুষ্ঠিত হৈ যোৱা 18 সংখ্যক আন্তঃৰাষ্ট্ৰীয় ফিল্ম ফেষ্টিভেলত প্ৰতিষ্ঠানখনৰ ছাত্ৰ ছাত্ৰীয়ে নিৰ্মাণ কৰা চানচিছোৱা নামৰ চুটি ছবিখনে বেষ্ট ষ্টুডেণ্ট ফিল্মৰ পুৰস্কাৰ আজৰি আনিবলৈ সক্ষম হৈছে উত্তৰ পূৰ্বাঞ্চলৰ নিবনুৱাক সংস্থাপিত কৰাৰ লক্ষ্যৰে নেক্টাৰে আৰম্ভ কৰিছে এক কাৰিকৰী প্ৰশিক্ষণ মঙলবাৰৰ পৰা বকুৰ জৱাহৰলাল নেহৰু মহাবিদ্যালয়ত আৰম্ভ হৈছে ড্ৰোন উৰণ প্ৰশিক্ষণ প্ৰথম পৰ্যায়ত উত্তৰ পূবৰ 10 গৰাকী যুৱতীক প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা কৰিছে এইটো মাইথান ষ্টীল নহয় অ ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল আৰু আমি আশাবাদী কেইখন আসনে ডিছকোৱালিফাই হ'ব আৰু নতুন নিৰ্বাচন হ'ব আনহাতে অসমত উপ নিৰ্বাচন পাতিবলৈ মুখ্যমন্ত্ৰীয়ে ভয় খোৱা বুলি কটাক্ষ ৰিপুণ বৰা তেওঁৰ কথা কোনো লাগবান নাই নে তেওঁ মনত যি আহে তাকে কয় তেওঁ কিবা এটা কাৰণত আজি চিফ মিনিষ্টাৰ হৈছে বেলেগ কথা তেওঁ নিজে নাজানে নেকি নিৰ্বাচন ভোটাৰ লিষ্ট আছে নে নাই নিৰ্বাচন হ'বনে নহয় এইটো তেওঁ ক'বলৈ কোন এইটো নিৰ্বাচন আয়োগে সকলো কথাৰ সাৰমৰ্ম হিচাপে 26ত অসমত বিৰোধীয়ে চৰকাৰ গঠন কৰাৰ দাবীত অটল হৈ থকা বুলি সদৰি কৰিলে দুয়োগৰাকী বিৰোধী নেতাই ইফালে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰো আশা 26ত ৰাইজে ভোট দিব কংগ্ৰেছকে বিপুল বৰ্মনৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট কেঁচু খান্দোতে সাপ ওলোৱা নিচিনা হ'ল কথাটো এতিয়া অঁ এতিয়া কাম নকৰাকৈ ঘিলামা ডিভিজনত বহুত কাম পেণ্ডিং আছে ঢকুৱাখনা কাণ্ডৰ নতুন পাত News18ৰ হাতত বিস্ফোৰক ফোন কল বাকী সোপা গোটেই সোপা এটা মানে এতিয়া খংটো মোৰ ওপৰত আহিছিল আহিব বিচাৰিছিল মানে বন্ধুৰে সুনীল গগৈৰ কথোপকথনত ফাদিল জল জীৱন মিছনৰ দুৰ্নীতিৰ আখ্যান মাৰিহে পেলাম কিবাহে কৰিম ধেৰ মানে কাম নকৰাকৈয়ে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ ঘিলামৰা ডিভিজনত
জল জীবন মিশনের লাখ লাখ টাকা লুটি নিয়ার কথা ফোন যোগে বন্ধুক জানাইছিল সুনীল গগৈয়ে। পান্ডুরে এসলি তারপর কেশু খান্ডুতে হাফ ওলাই না হল কথা দিয়া এটা কাম নকাকে ঘিলামা ডিভিশনত বহুত কাম পেন্ডিং আছে পয়সা খাই দিলে তারমানে খাই দিয়ার লগে বাকী সোপা গোটেই সোপা তাৰমানে এতিয়া খংটো মোৰ ওপৰত হাইছে হাৰিব বিচাৰিছে তাৰমানে এইটো মাৰিহে পেলাম কিবাহে কৰিম ধেৰ মানে অলপ হুলস্থুল হৈ আছে তাৰমানে মোক কিন্তু ডাইৰেক্ট কোনো ফেচ পোৱা নাই। জয়ন্ত গোস্বামী গ্ৰেপ্তাৰ হোৱাৰ বাবে লক্ষীমপুৰৰ একাংশ ঠিকাদাৰে ভাবুকি দিয়াৰ কথা বন্ধুক জনাইছিল সুনীল গগৈয়ে। কেঁচু খান্দোতে সাপ ওলোৱাৰো সম্ভাৱনা ব্যক্ত কৰিছিল সুনীলে। কেঁচু খান্দোতে সাপ ওলোৱাৰ নিচিনা হল কথাটো দিয়া খাই দিয়াৰ লগে লগে বাকী সোপা গোটেই সোপা তাৰমানে এতিয়া খংটো মোৰ ওপৰত হাৰিছে হাৰিব বিচাৰিছে তাৰমানে শিকা আকৌ ওলাইছে তাৰমানে কিহৰ এইবোৰ শিকিছে বুলি আপুনি ক'ত আছিলে মানুহটো? মই গুৱাহাটীতে আছিলো জল জীবন মিশন আৰু অভিযন্তা জয়ন্ত গোস্বামীৰ লিংক থকাৰ সন্দেহ। এতিয়া প্ৰশ্ন হয় ডিএনএ পৰীক্ষাৰ প্ৰতিবেদন হাতত পৰাৰ পিছতে জাহাঙ্গীৰক হত্যা কৰি সুনীল গগৈ পলাই থকা বুলি ভাষ্য দিয়া লক্ষীমপুৰৰ আৰক্ষী অধীক্ষকে এই ফোন কলৰ আধাৰত চলাবনে তদন্ত? এই প্ৰশ্নৰ উত্তৰ নাপালেও ফোন কল সম্প্ৰচাৰ হোৱাৰ পিছতে তদন্তৰ ধৰণ কৰণ সলনি হৈছে লক্ষীমপুৰ আৰক্ষীৰ। ঢকুৱাখনা থানালৈ মতাই নিয়াৰ সলনি সোমবাৰে ঘৰতে আহি পত্নী পুত্ৰ আৰু পৰিয়ালক সোধা পোছা কৰিলে আৰক্ষীয়ে। কালি এতিয়া সকলো অহা দেখি তদন্তটো সঠিক দিশত যাব বুলি ভাবিছোঁ কালিৰ পৰা, কিন্তু আমি সেইটোৱে আশা কৰি আছোঁ কিবা এটা উত্তৰ পাম বুলি। যদি ওচৰ চুবুৰীয়াসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল। ধুবুৰী ৰঙামাটিত 4,21,37,100 টকাৰ ড্ৰাগছ ধ্বংস কৰিলে আৰক্ষীয়ে। ধুবুৰীৰ বুধবাৰে দণ্ডাধীশৰ জব্দ কৰিছে বৃহৎ পৰিমাণৰ ড্ৰাগছখিনি। মাজুলীত ড্ৰাগছ বিৰোধী দিৱস পালন। অসম ৰাজ্যিক মাদক দ্ৰব্য নিবাৰণী পৰিষদৰ মাজুলী জিলা সমিতিৰ উদ্যোগত আৰু মাজুলী শিক্ষা জিলা আৰক্ষী প্ৰশাসনৰ সহযোগত পালন কৰা হৈছে ড্ৰাগছ বিৰোধী দিৱসৰ বোকাজানত আন্তঃৰাষ্ট্ৰীয় ড্ৰাগছ বিৰোধী দিৱস পালন। বোকাজানৰ জিন তাপা হিন্দী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত ছাত্ৰ ছাত্ৰীসকলক ড্ৰাগছৰ ভয়াৱহতাৰ ওপৰত সজাগতা কৰাৰ লক্ষ্যৰে অনুষ্ঠিত হয় এই প্ৰশিক্ষণ। অসম সন্তান ৰিয়ান পৰাগে ভাৰতীয় দলত স্থান লাভ কৰাৰ পিছতে নগাঁও জিলাৰ বৰহমপুৰতো সূচনা হৈছে আনন্দ উল্লাস পৰিৱেশৰ। জিম্বাবৱে ভ্ৰমণলৈ যাবলগীয়া টীম ইণ্ডিয়াত ৰিয়ান পৰাগৰ লগতে আছে অসমৰ আন এগৰাকী ফিল্ডিং প্ৰশিক্ষকৰ দায়িত্বত অসমৰ শুভদীপ ঘোষ। শুভদীপ ঘোষে অসমৰ হৈ 17খন ৰঞ্জী মেচ খেলিছে। অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰ চি বি আইৰ আদালত কক্ষত কেজৰিৱালক যোৱাৰ জেৰাৰ বাবে চি বি আইক অনুমতি। দিল্লীৰ ৰোজ এভিনিউ আদালতৰ উচ্চ ন্যায়ালয়ক প্ৰত্যাহ্বান জনাই উচ্চতম ন্যায়ালয়ত কৰা জামিন আবেদন প্ৰত্যাহাৰ অৰবিন্দ কেজৰিৱালৰ। 25 দিন আৰক্ষীয়ে সন্ধান উলিয়াব নোৱাৰিলে সুনীল গগৈ আৰু জাহাংগীৰ হুছেইনৰ ছিন্নমুণ্ড। সুনীল গগৈ কাণ্ডক লৈ ঢকুৱাখানা সাপতীয়া গাঁৱৰ মহিলা সমিতিৰ প্ৰতিবাদ। জাহাংগীৰৰ হত্যাৰ প্ৰমাণ নোপোৱাকৈ সুনীল গগৈ পৰিয়ালৰ ওপৰত আৰক্ষীক হাৰাশাস্তি কৰা বন্ধ কৰাৰ দাবীত স্মাৰক পত্ৰ দিবলৈ আহে মহিলা সমিতিৰ সদস্যসকলে। আনহাতে সমগ্ৰ ঘটনাৰ তদন্তৰ আওতালৈ ঘোষকৰ অভিযন্তা জয়ন্ত গোস্বামীক আনিবলৈ দাবী জনাইছে প্ৰতিবাদকাৰীসকলে। জুৰিয়াত বিদ্যুৎ বিভাগক ডকাইত আখ্যা নেমচুৰ। শীঘ্ৰে বিদ্যুৎ বিভাগে হাহাকাৰ কৰিছে। বিদ্যুৎ বিলৰ খেলিমেলি ঠিক নকৰিলে বিদ্যুৎ বিভাগৰ বিৰুদ্ধে কেইবা হাজাৰ ৰাইজৰ উপস্থিতি। জুৰিয়াত বৃহৎ আন্দোলন কৰাৰ হুংকাৰ। হোজাইত যমুনাচিত অঞ্চলত উত্তেজনা। পশ্চিম কাৰ্বি আংলং প্ৰশাসনে কপিলিত নাও চলাচল বন্ধ কৰাক লৈ সৃষ্টি হৈছে উত্তেজনা। কলিয়াবৰৰ ন্যায়িক আদালতত হাজিৰ বিধায়ক অখিল গগৈ। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ উচ্ছেদৰ গোচৰত বিধায়ক অখিল গগৈক আদালতত হাজিৰ। 2016 চনত এক গোচৰ পঞ্জীয়ন হৈছিল আৰু তাৰ বাবে হাজিৰ হৈছে সাক্ষ্যদাতাৰ বাবে। মাজুলীৰ বৰপমুৱা গাঁৱত বিষাক্ত কাঠফুলা খাই এজন লোকৰ মৃত্যু হোৱাৰ লগতে দুজন অসুস্থ হৈ পৰিছে। অসুস্থ দুজনক গড়মূৰ পীতাম্বৰদেৱ জিলা চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে। এজাক মুখলধাৰ বৰষুণৰ পিছতে কৃত্ৰিমানত ডুব গৈছে মহানগৰী বশিষ্ঠৰ 27নং ৰাষ্ট্ৰীয় ঘাইপথ। হঠাৎ কৃত্ৰিমানত ডুব যোৱাৰ পথত আবদ্ধ হৈ পৰিছে কেইবাখনো বাহন। যোৰহাটত শিশু শ্ৰমিকৰ বিৰুদ্ধে চাইল্ড লাইনে চলাইছে অভিযান। যোৰহাটৰ বিভিন্ন স্থানৰ পৰা বিভিন্ন প্ৰতিষ্ঠানত কামত নিয়োজিত হৈ থকা কেইবাটাও শিশুক উদ্ধাৰ কৰিছে চাইল্ড লাইনে।
নাংগাইনৰ বাহনী পানীয়ে ছিঙিলে করিমগঞ্জৰ নীলামবজাৰ ফকিৰা বজাৰ সংযোগী গৰকপ্তানি পথ এই গুৰুত্বপূৰ্ণ পথটো এতিয়া গৈছে পানী বানৰ প্ৰবল সোঁতত ছিগি গৈছে পথটোৰ অধিকাংশ জাতিংগা হাংৰাজাও ৰাষ্ট্ৰীয় ঘাইপথত যান বাহন চলাচলৰ নতুন নিৰ্দেশনা জাৰি কৰা হৈছে ডিমা হাছাও যান বাহন আৰক্ষীয়ে জাৰি কৰিছে নতুন নিৰ্দেশনা এতিয়াৰ পৰা পুৱা 8 বজাৰ পৰা সন্ধিয়া 6টালৈকে জাতিংগাৰ পৰা হাংৰাজাওৰ মাজত এটা পথেৰে চলাচল কৰিব পাৰিব গধুৰ যান বাহন একেদৰে হাংৰাজাৰ পৰা নিশা 12টাৰ পৰা 4টালৈকে চলিব গধুৰ যান বাহন ঠিক তেনেদৰে পুৱাৰ পৰা যাত্ৰী কঢ়িয়া নিয়া বাছ 6টাৰ পৰা বিয়লি 5টালৈকেহে অহা যোৱা কৰিব পাৰিব হাফলং বজাৰ সাপ্তাহিক বন্ধ সন্দৰ্ভত মিউনিচিপাল বৰ্ডৰ নতুন নিৰ্দেশনাক কেন্দ্ৰ কৰি সৃষ্টি হৈছে মিশ্ৰিত প্ৰতিক্ৰিয়া পূৰ্বে হাফলং চহৰৰ সাপ্তাহিক বন্ধ আছিল দেওবাৰ এতিয়া কিছুদিন আগতে মাৰ্চেণ্ট এছ'চিয়েচনৰ লগতে কোনো ধৰণৰ পৰামৰ্শ নোহোৱাকৈ সাপ্তাহিক বজাৰ বন্ধ কৰাৰ নিৰ্দেশ দিছে এতিয়া বিপাঙত পৰিছে ব্যৱসায়ীসকল অসম মালাৰ অধীনত ধেমাজিৰ টেলিজান তিনিআলিৰ পৰা মাছখোৱা হৈ ঢকুৱাখানালৈ নিৰ্মাণ হৈ থকা পথটোৰ বিভিন্ন স্থানত নিৰ্মাণ কালভাৰ্টসমূহ আজি দিন ধৰি সম্পূৰ্ণ নহ'ল যাৰ বাবে এতিয়া শিৱম কনষ্ট্ৰাকশ্যনৰ সহযোগী সংস্থাই নিৰ্মাণ কৰাৰ অভিযোগ কৰিছে ৰাইজে কলিয়াবৰৰ হাতীমূৰাত কলংমুখৰ চুইচ গেটেৰে পৰীক্ষামূলক গৈছে ব্ৰহ্মপুত্ৰৰ জলধাৰা বুৱতী কলং প্ৰত্যক্ষ কৰি উৎফুল্লিত হৈ পৰিছে স্থানীয় ৰাইজ গোৱালপাৰা কৃষ্ণাই আচুৰবি পথৰ দুৰৱস্থা এজাক বৰষুণ দিলে সাগৰ সদৃশ হৈ পৰে উক্ত পথটো জৰাজীৰ্ণ পথটোত এজাক বৰষুণ দিলেই বন্ধ হৈ পৰে আচুৰবি প্ৰাথমিক বিদ্যালয় আৰু শংকৰদেৱ বিদ্যা নিকেতনৰ পাঠদান ওদালগুৰিৰ চিন্তা গাঁৱৰ ৰূপহী নগৰত বান শেষ হোৱাৰ লগে লগে নোৱা নৈৰ গৰা খহনীয়াত এতিয়া জীৱবেগৰ আঁচনি অতি নিম্নমানৰ আৰু প্ৰকল্পমতে কাম নকৰাৰ বাবে নৈত জাহ যোৱাৰ উপক্ৰম হৈছে প্ৰধানমন্ত্ৰী আৱাস যোজনা আঁচনিৰ পৰা সম্পূৰ্ণৰূপে বঞ্চিত হৈছে ডিগবৈ তামুলী বনগাঁও অসমৰ ভূমিপুত্ৰ মৰাণ জনগোষ্ঠীৰ বসতি প্ৰধান এই গাঁওখনত নাই এটাও প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ গৃহ 2008 চনতে আধাৰশিলা স্থাপন কৰা শিৱসাগৰ নগৰ পানী যোগান আঁচনিখন আজি পৰ্যন্ত কাৰ্যক্ষম হোৱা নাই 16 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰি থকা পানী যোগান আঁচনিখনৰ কাম আজি পৰ্যন্ত সম্পূৰ্ণ নহ'ল 50% কাম নামনি অসমৰ অতিকৈ গুৰুত্বপূৰ্ণ গৌৰীপুৰ ৰেল ষ্টেচনৰ দুৰৱস্থা উক্ত ষ্টেচনটোত যাত্ৰীৰ বাবে নাই বিশুদ্ধ খোৱা পানী টয়লেট আছে যদিও লগোৱা থাকে তলাত দূৰণিবটীয়া ট্ৰেইনৰ সুবিধা আছে যদিও নাই টিকেট সংৰক্ষণৰ ব্যৱস্থা ৰেল ষ্টেচনটোৰ দায়িত্বত থকা ৰেল কৰ্মচাৰীৰ গা এৰা মনোভাৱত অতিষ্ঠ হৈ পৰিছে যাত্ৰীসকল উপ নিৰ্বাচনক কেন্দ্ৰ কৰি বিহালী বিজেপি তীব্ৰতৰ হৈ পৰিছে প্ৰাৰ্থিত্বকেন্দ্ৰিক সংঘাত প্ৰাৰ্থিত্বকেন্দ্ৰিক সংঘাতে দুটা ভাগত বিভক্ত কৰা বিহালী বিজেপিক যোৰা টাপলি মাৰি পল্লৱ বিশ্ব দাসক পুনৰ উদ্ধাৰ কৰাৰ বাবে বিহালীত উপস্থিত হৈছে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ৰোটাৰ 1 নং ফুহুৰাবাৰীত ভয়ংকৰ পথ দুৰ্ঘটনা 15 নং ৰাষ্ট্ৰীয় ঘাইপথত ৰখাই থোৱা ডাম্পাৰত খুন্দা মাৰিছে 2 বাইক আৰোহীয়ে ওদালগুৰিৰ পৰা ৰোটা দিশে আহি থকা অৱস্থাত সংঘটিত হৈছে দুৰ্ঘটনাস্থলী আজিৰ পথৰ দাঁতিত এগৰাকী অসহায় মহিলা কান্দোন সহায় বিচাৰি মুখ্যমন্ত্ৰীলৈ আহ্বান কৰিছে মহিলাগৰাকীয়ে চিপাজাৰ ঘৰুৱা সোণাপুৰত সৰ্পদংশনত মৃত্যু হোৱা প্ৰিন্সি চহৰীয়াৰ ঘটনাক লৈ আজিও অব্যাহত আছে প্ৰতিবাদ প্ৰিন্সি চহৰীয়া চিকিৎসা প্ৰদানত চিপাজাৰ প্ৰাথমিক সামূহিক স্বাস্থ্য কেন্দ্ৰৰ চিকিৎসকে গাফিলতি কৰাৰ অভিযোগ দেওবাৰে সৰ্পই দংশন কৈছিল চিপাজাৰৰ ঘৰুৱা সোণাপুৰৰ গৌৰমাৰী প্ৰিন্সি চহৰীয়া নামৰ চতুৰ্থ ছাত্ৰীগৰাকী প্ৰিন্সিৰ মৃত্যুত শোকত ভাগি পৰিছে এতিয়া পৰিয়াল সেউজ অসম গঢ়াৰ লক্ষ্যৰে শিৱসাগৰ জিলাত বিতৰণ কৰা হৈছে 9 লাখ গছপুলি শিৱসাগৰ জিলাৰ নামতিৰ কুকৰচোৱা সুমন্দ্ৰাৰ কেম্পাৰ নাৰ্চাৰীত ইতিমধ্যে সাজু হৈ আছে গছপুলি অমৃত বৃক্ষ আন্দোলন কাৰ্যসূচী উপলক্ষে শিৱসাগৰত জুলাই মাহৰ পৰা এই গছপুলিসমূহ বিতৰণ কৰা হ'ব মাজুলীত অসম পৰ্যটন বিভাগৰ দুৰৱস্থা পৰ্যটন বিভাগৰ অৱহেলাৰ বাবে 2010 চনতে কমলাবাৰীত 1 কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা প্ৰশান্তি পৰিৱেশ পৰ্যটন ক্ষেত্ৰ এতিয়া পৰিণত হৈছে ভূত বাংলালৈ হুজাইৰ ৰাজপথত দিন দুপৰতে পুনৰ হাতীৰ বিচৰণত আতংকিত হৈ পৰিছে পথচাৰীসকল হুজাই আৰু পশ্চিম কাৰ্বি আংলং সংযোগী থেপেলাগুৰি অঞ্চলত এনেদৰে প্ৰতিদিনে বিচৰণ কৰে হাতীয়ে শিৱসাগৰৰ দিখমুখত গড়ৰ আতংক দিখমুখৰ ৰামখাপি দেৱালয় তেলিয়াডুঙাত জনাঞ্চলত পুৱাই দেখা গ'ল গড় কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দাঁতিকাষৰীয়া বিভিন্ন অঞ্চলত বন্যহস্তী উপদ্ৰৱ নিশা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা হাতীৰ জাকে সোমাই ব্যক্তিগত পৰ্যটক নিবাসত মৰাণৰ পুৰণি বলায় অঞ্চলত বনৰীয়া মহৰ উপদ্ৰৱ শতাধিক মহৰ জাকটোৱে নিশাটোৰ ভিতৰতে পুৰণি বলায় অঞ্চলত ঠাই তহিলং কৰিছে বিঘাই বিঘাই ধানৰ খতিয়া দক্ষিণ খালমৰাৰ ফকিৰাগঞ্জত প্ৰকাণ্ড অজগৰ সাপ উদ্ধাৰ কৰা হৈছে মঙলবাৰে পুৱাই ফকিৰাগঞ্জ ব্ৰহ্মপুত্ৰ নদীৰ পাৰত প্ৰকাণ্ড অজগৰ সাপডাল ৰাইজে প্ৰত্যক্ষ কৰে বিজনী পানবাৰী ৰেঞ্জৰ অন্তৰ্গত আমলাইগুৰিত বন্যহস্তী মৃতদেহ উদ্ধাৰ কৰা হৈছে মানস ৰাষ্ট্ৰীয় উদ্যানৰ সমীপৰ কুঁহিঘাট বিট অফিচৰ নিচেই কাষতে উদ্ধাৰ হৈছে বন্যহস্তীটো মৃতদেহ যোৰহাটৰ লায়ন্স ক্লাবৰ আনচাং হিৰোজ বঁটা প্ৰদান অনুষ্ঠান য'ত বিশেষজ্ঞ ডক্টৰ সুধীৰ জৈনক পুৰুষৰ শাখাত প্ৰথম পুৰস্কাৰ আৰু কৰ্কট ৰোগৰ সজাগতাৰ বাবে মহিলা শাখাত ডক্টৰ জয়ন্তীমালা চক্ৰৱৰ্তীক প্ৰথম পুৰস্কাৰ প্ৰদান কৰা হয়
কদতাই আহোম ছাত্র সন্থাৰ লাহোৱাল আঞ্চলিক কমিটিৰ সাধাৰণ সম্পাদক প্ৰশান্ত গগৈৰ মৃত্যু সোমবাৰে নিশা সংঘটিত এক দুৰ্ঘটনাত মৃত্যু হয় ছাত্ৰ নেতাজনৰ। 21 আৰু 22 জুনত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত অনুষ্ঠিত ৰাজ্যৰ ভিত্তিৰ ৰবীন্দ্ৰ নৃত্য আৰু ৰবীন্দ্ৰ সংগীত প্ৰতিযোগিতাত ডিমা হাছাৰ চাৰিগৰাকী প্ৰতিযোগীয়ে গৌৰৱ কঢ়িয়াই আনিছে। টি-20 বিশ্বকাপত ক্ৰমাগত জয়েৰে ভাৰতৰ ছেমি ফাইনেলত প্ৰৱেশ, তিনিখন লীগ মেচেৰে বিজয়ৰে 6 পইণ্ট লাভ কৰি গ্ৰুপ এৰ শীৰ্ষ টীমত ইণ্ডিয়া। ভাৰত টি-20 বিশ্বকাপত ছেমি ফাইনেলত প্ৰৱেশ কৰাৰ সময়তে আহিছে আন এটা ভাল খবৰ। নিউয়ৰ্কৰ টাইম স্কোৱেৰত স্থাপন কৰা হৈছে বিৰাট কোহলিৰ লাইফ চাইজ এটা মূৰ্তি। টি-20 বিশ্বকাপত আফগানিস্তানৰ অভিলেখ, প্ৰথমবাৰৰ বাবে ICC টুৰ্ণামেণ্টৰ ছেমি ফাইনেলত প্ৰৱেশ কৰিছে আফগানিস্তানে। জামিন নেপালে অৰবিন্দ কেজৰিৱালে, নিম্ন আদালতে দিয়া জামিন খাৰিজ কৰিলে দিল্লী উচ্চ ন্যায়ালয়ে। সোমবাৰে অনশনত বহা আপৰ মন্ত্ৰী আতিশ এতিয়া অসুস্থ, 21 জুনৰ পৰা জলসংকটৰ বাবে অনশনত বহিছিল দিল্লী আপ চৰকাৰৰ মন্ত্ৰীগৰাকীয়ে। অনশনৰ মাজতে অসুস্থ হৈ পৰা আতিশে সোমবাৰে ভৰ্তি কৰোৱা হয় LNJP হস্পিটেলত, চুগাৰ হ্ৰাস পোৱাৰ বাবে হৈ পৰিছিল অসুস্থ। কেৰালাৰ নতুন নাম হ'ব কেৰালাম, বিধানসভাত গৃহীত প্ৰস্তাৱ কেন্দ্ৰলৈ প্ৰেৰণ কৰা হৈছে। উত্তৰাখণ্ডৰ টেহৰী জিলাত ক্ষীহৰণকাৰী পথ দুৰ্ঘটনা, এখন দ্ৰুতবেগী বাহনে মহতিয়াই নিলে তিনিগৰাকী মহিলাক। বিপৰীত দিশৰ পৰা অহা দ্ৰুতবেগী বলেৰ বাহনৰ খুন্দাত থিতা হৈ নিহত হৈছে তিনিগৰাকী মহিলা।